মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। ছাত্ৰ-ছাত্ৰীসকল আজি তোমালোকৰ ওচৰত লৈ আহিছোঁ দ্বাদশ শ্ৰেণীৰ ৰাজনীতি বিজ্ঞানৰ প্ৰথমটো খণ্ড সমসাময়িক বিশ্বৰ ৰাজনীতি। ছাত্ৰ-ছাত্ৰীসকল এই পাৰ্ট এৰ কিতাপখনৰ 8 নম্বৰ যিটো পাঠ আছে তোমালোকৰ বিশ্বৰ ৰাজনীতিত পৰিৱেশ আৰু প্ৰাকৃতিক সম্পদ, সেই পাঠটোৰ কুৱেশ্যন এনচাৰসমূহ তোমালোকৰ ওচৰত লৈ আহিছোঁ। তোমালোকৰ ওচৰত এইকেইটা কুৱেশ্যন লৈ আহিছোঁ যিকেইটা কুৱেশ্যন সততে হাই ছেকেণ্ডেৰী ফাইনেলত আহি থকা দেখিবলৈ পোৱা যায়। তেনেকুৱা কুৱেশ্যন কেইটা তোমালোকৰ ওচৰত লৈ আহিছোঁ। তোমালোকে এইকেইটা কুৱেশ্যন চালেই পৰীক্ষাত তোমালোকে ভাল নম্বৰ পাবা। তেন্তে আহা পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। 1 নম্বৰত আছে সামূহিক কিন্তু পৃথক দায়বদ্ধতা বুলিলে কি বুজা? ইয়াক কেনেদৰে কাৰ্যকৰী কৰিব পাৰি? ছাত্ৰ-ছাত্ৰীসকল, এই কুৱেশ্যনটো তোমালোকৰ হাই ছেকেণ্ডেৰী ফাইনেলৰ 2017 চনত আহিছিল। গতিকে তোমালোকৰ কাৰণে মষ্ট ইম্পৰ্টেণ্ট হয়। এই কুৱেশ্যনটো এইবাৰ ফাইনেলৰ কাৰণে চাব পাৰা। উত্তৰটো হৈছে বিশ্বত কিছুমান উমৈহতীয়া সামূহিক সম্পদ আছে। এই সম্পদসমূহৰ ক্ষেত্ৰত কোনো ৰাষ্ট্ৰই একচেটিয়া সাৰ্বভৌমত্ব নাথাকে, যিবোৰ সকলোৰে সহায় সহযোগিতাৰে পৰিচালনা কৰা হয়, যেনে পৃথিৱীৰ বায়ুমণ্ডল, এণ্টাৰ্কটিকা মহাদেশ আৰু সাগৰ পৃষ্ঠ, মহাকাশ ইত্যাদি। কিন্তু এই সম্পদসমূহৰ পৰিচালনা খুব সহজ কাম নহয়। এই ক্ষেত্ৰত উত্তৰ আৰু দক্ষিণৰ দেশসমূহৰ মাজত মতানৈক্যৰ সৃষ্টি হয়। উত্তৰ বিশ্বৰ উন্নত ৰাষ্ট্ৰসমূহে পৰিৱেশৰ সমস্যাসমূহৰ বৰ্তমান সময়ৰ দৃষ্টিকোণৰ পৰা বিচাৰ কৰাৰ লগতে এই ক্ষেত্ৰত সকলোৰে সমান দায়বদ্ধতা বুলি দাবী কৰে। আনহাতে দক্ষিণৰ অউন্নত আৰু উন্নয়নশীল ৰাষ্ট্ৰসমূহৰ মতে বৰ্তমান পৰিৱেশৰ সমস্যা বা প্ৰত্যাহ্বানসমূহৰ বাবে উন্নত দেশসমূহৰ উদ্যোগীকৰণ তথা উন্নয়নশীল কাৰ্যসমূহেই প্ৰধান জগৰীয়া। সেয়েহে সম্পদৰাজিৰ উমৈহতীয়া হ'লেও উন্নত দেশসমূহৰ এই ক্ষেত্ৰত পৃথক দায়বদ্ধতাৰ প্ৰয়োজন আৰু বিশ্ব পৰিৱেশ আইন কাৰ্যকৰণৰ ক্ষেত্ৰত উন্নয়নশীল দেশসমূহে বিশেষ ৰেহাই পোৱা প্ৰয়োজন, কিয়নো তেওঁলোকে এতিয়াও উদ্যোগীকৰণৰ ক্ষেত্ৰত চালুকীয়া অৱস্থাতে আছে। এনেদৰে পৰিৱেশৰ অৱক্ষয় ৰোধৰ ক্ষেত্ৰত ৰাষ্ট্ৰসমূহৰ মাজত সৃষ্টি হোৱা মত পাৰ্থক্যকে সামূহিক কিন্তু পৃথক দায়বদ্ধতা বুলি কোৱা হয়। তলত উল্লেখ কৰা ব্যৱস্থাসমূহৰ জৰিয়তে সামূহিক কিন্তু পৃথক দায়বদ্ধতা বাস্তৱত কাৰ্যকৰী কৰিব পাৰে। 1. বসুন্ধৰা সন্মিলন বা ভূমি সন্মিলন। 1992 চনৰ জুন মাহত ব্ৰাজিলৰ ৰিঅ' ডি জেনেৰিত ৰাষ্ট্ৰসংঘই অনুষ্ঠিত কৰা পৰীক্ষা আৰু উন্নয়ন সম্পৰ্কীয় সন্মিলনত জৈৱ বৈচিত্ৰ্যৰ সংৰক্ষণ, ৰক্ষণাবেক্ষণ আৰু সুস্থিৰীকৰণত প্ৰত্যেকখন ৰাষ্ট্ৰই সম্পূৰ্ণ সহায় সহযোগিতা আগবঢ়োৱাৰ ওপৰত গুৰুত্ব আৰোপ কৰা হৈছে। এই বসুন্ধৰা সন্মিলনত অজন স্তৰৰ ক্ষয়ীকৰণ আৰু গোলকীয় উষ্ণতা বৃদ্ধি আদিৰ ওপৰত উত্তৰ অঞ্চলত দেশসমূহে গুৰুত্ব দিয়াৰ উপৰিও দক্ষিণ অঞ্চলৰ দেশসমূহে অৰ্থনৈতিক উন্নয়ন আৰু পৰিৱেশৰ ভাৰসাম্যতা আদিৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে। দ্বিতীয়টো হৈছে তোমালোকৰ কিয়ট প্ৰট'কল। 1997 চনত জাপানত কিয়ট চহৰত অনুষ্ঠিত হোৱা জলবায়ু পৰিৱৰ্তন সন্মিলনখনক 150খন ৰাষ্ট্ৰই অংশগ্ৰহণ কৰিছিল। এই চুক্তিতে বিশ্বজনীন উষ্ণতা সম্পৰ্কীয় বিষয়ে
অগ্ৰাধিকাৰ পাইছিল। 2005 চনৰ ফেব্ৰুৱাৰীৰ পৰা কাৰ্যকৰী হোৱা এই চুক্তিখনে সেউজগৃহ গেছ নিৰ্গমন সীমিত কৰাৰ ওপৰত যথেষ্ট গুৰুত্ব প্ৰদান কৰিছিল আৰু এই ক্ষেত্ৰত সকলো ৰাষ্ট্ৰৰ দৃষ্টি আকৰ্ষণ কৰিছিল। ছাত্ৰ-ছাত্ৰীসকল, এইবাৰ আহোঁ তোমালোকৰ সততে আৰু এটা কুৱেশ্যন আহি থকা দেখিবলৈ পোৱা যায় হায়াৰ ছেকেণ্ডেৰী ফাইনেলত। সেইটো হৈছে ভাৰতৰ কোন লোকসকলক খিলঞ্জীয়া বুলি কোৱা হয়? তেওঁলোকে কিয় উন্নয়নৰ অধিক লাভাংশ লাভ কৰিব নোৱাৰে? এই কুৱেশ্যনটো তোমালোকৰ হায়াৰ ছেকেণ্ডেৰী ফাইনেলৰ 2018 চন আৰু 2020 চনত আহিছিল। গতিকে এইটো তোমালোকৰ কাৰণে মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। গতিকে পৰীক্ষাৰ কাৰণে চাবা। উত্তৰ: ভাৰতবৰ্ষৰ খিলঞ্জীয়া জনসাধাৰণ বুলি ক'লে সাধাৰণতে অনুসূচিত জাতি জনজাতি আৰু ইয়াৰ লগতে ভাৰতৰ ভূমিত হাজাৰ হাজাৰ বছৰ ধৰি ৰাজত্ব কৰি থকা তথা বুকুৰ তেজেৰে মাতৃভূমিক ৰাঙলী কৰি সকলো শত্ৰুৰ বিৰুদ্ধে যুঁজ দি মাতৃভূমিক সুৰক্ষিত কৰি ৰখা সকলো জাতি জনগোষ্ঠীকে খিলঞ্জীয়া বোলে। সাধাৰণতে কছাৰী, বড়ো, ৰাভা, তিৱা, চুতীয়া, দেউৰী, মিচিং, মৰাণ, মটক, কাৰ্বি, ডিমাছা, কোচ ৰাজবংশী, সোণোৱাল, বৰ্মন, শৰণীয়া, নাথ, কেওট, সুত, কায়স্থ, বাহমন, অসমীয়াগিৰি, কলিতা, গৰীয়া, মৰীয়া, শিখ এই সকলোৰে খিলঞ্জীয়াৰ অন্তৰ্গত। অন্যান্য খিলঞ্জীয়া জাতিসকলৰ দৰে ভাৰতৰ খিলঞ্জীয়া জনসাধাৰণে তেওঁলোকৰ সাৰ্বভৌমত্ব আৰু সাংস্কৃতিক ঐতিহ্য সুৰক্ষাৰ দাবী জনাই আহিছে। ভাৰতৰ সংবিধানে এই ক্ষেত্ৰত বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিছে যাতে অন্যান্য ক্ষেত্ৰৰ লগত পিছপৰা লোকসকল সমানে আগুৱাই যাব পাৰে। ভাৰতবৰ্ষৰ 1970 দশকৰ পিছত খিলঞ্জীয়া জনসাধাৰণ তেওঁলোকৰ অধিকাৰৰ প্ৰতি অধিক সচেতন হয় আৰু ৰাষ্ট্ৰসংঘ পৰিচালিত খিলঞ্জীয়া জনসাধাৰণৰ অধিকাৰৰ ঘোষণাপত্ৰ গ্ৰহণ কৰে। এনেদৰে তেওঁলোকে উন্নয়নৰ সৰ্বাংগীন দিশত সাধন কৰাৰ প্ৰচেষ্টা লৈছে। ভাৰতৰ মুঠ জনসংখ্যাৰ প্ৰায় 8% 22ৰ পৰা 20 কোটি লোক এই খিলঞ্জীয়া জনগণৰ অন্তৰ্গত। ইংৰাজ শাসনৰ সময়ৰে পৰা তেওঁলোকে ভূমি অধিকাৰ লগতে অন্যান্য অধিকাৰসমূহৰ পৰা বঞ্চিত হৈ আহিছে। কিন্তু স্বাধীন ভাৰতবৰ্ষই তেওঁলোকৰ বাবে বিভিন্ন বিকাশমূলক আঁচনি গ্ৰহণ কৰাত তেওঁলোক উন্নয়নৰ দিশত আগুৱাই গৈছে। তথাপি আমাৰ ৰাজ্য অসমত বহু খিলঞ্জীয়াই আত্মনিয়ন্ত্ৰণ আৰু ভূ-শাসনৰ বাবে বহু দিনৰ পৰাই সংগ্ৰাম চলাই আহিছে। ছাত্ৰ-ছাত্ৰীসকল, এইবাৰ আহিছোঁ তোমালোকৰ আন এটা কুৱেশ্যনলৈ। বিশ্বজনীন পাৰিৱেশিক বিতৰ্কৰ ক্ষেত্ৰত ভাৰতৰ স্থিতি আলোচনা কৰা। ছাত্ৰ-ছাত্ৰীসকল, এইটো তোমালোকৰ 2016 চনত আহিছে। এইটো তোমালোকৰ কাৰণে মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। তোমালোকে পৰীক্ষাৰ কাৰণে চাবাই। উত্তৰটো হৈছে বিশ্বজনীন পাৰিৱেশিক বিতৰ্কৰ ক্ষেত্ৰত আন আন ৰাষ্ট্ৰসমূহৰ দৰে ভাৰতবৰ্ষও জড়িত হৈ পৰিছে আৰু পৰিৱেশৰ ৰক্ষাৰ ক্ষেত্ৰত ভাৰতেও কিছুমান গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰিছে। তলত এই বিষয়ে উল্লেখ কৰা হ'ল। ভাৰতবৰ্ষই পৰিৱেশৰ সমস্যাটো অতি গুৰুত্ব সহকাৰে গ্ৰহণ কৰিছে আৰু সংবিধানৰ মৌলিক অধিকাৰ আৰু ৰাষ্ট্ৰৰ নিৰ্দেশনাত্মক নীতিৰ পৰিৱেশ ৰক্ষণাবেক্ষণৰ ওপৰত গুৰুত্ব দিছে। ভাৰত চৰকাৰে বিভিন্ন সময়ত পৰিৱেশৰ ৰক্ষণাবেক্ষণৰ বাবে বিভিন্ন আইন প্ৰণয়ন কৰিছে, যেনে বায়ু প্ৰদূষণ প্ৰতিৰোধ আৰু নিয়ন্ত্ৰণ আইন 1981, পৰিৱেশৰ ৰক্ষণাবেক্ষণ আইন 1986 আদি। উচ্চতম ন্যায়ালয়েও বিভিন্ন সময়ত পৰিৱেশ সম্পৰ্কে বিভিন্ন গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰি আহিছে, যিটো
ভাৰতবৰ্ষৰ পৰিৱেশ ৰক্ষাৰ ক্ষেত্ৰত এক শক্তিশালী স্থিতি গঢ়ি তুলিছে। ছাত্ৰ-ছাত্ৰীসকল, এইবাৰ আহিছোঁ তোমালোকৰ আন এটা কুৱেশ্যনলৈ। পাৰিপাৰ্শ্বিকতাৰ অৱনতিৰ সৈতে সম্পৰ্কিত দুটা বিষয় লিখা। উত্তৰ: পানীৰ নাটনিয়ে পাৰিপাৰ্শ্বিকতাৰ অৱনতি ঘটায়। অৰণ্যভূমিৰ ক্ৰমান্বয়ে বিলুপ্তি সাধন হোৱাৰ বাবে পাৰিপাৰ্শ্বিকতাৰ অৱনতি হৈ আহিছে। এইবাৰ আহিছোঁ 5 নম্বৰ কুৱেশ্যনটো। এজেণ্ডা 21 কি? উত্তৰ: 1992 চনত অনুষ্ঠিত ৰিঅ' শীৰ্ষ সন্মিলনৰ অধিৱেশনত জলবায়ু পৰিৱৰ্তন, জৈৱ বিভিন্নতা, বনাঞ্চল আৰু উন্নয়নৰ অনুশীলনৰ বাবে এখন তালিকা অনুমোদিত কৰা হৈছিল। এই তালিকাখনকে এজেণ্ডা 21 বুলি জনা যায়। কিন্তু সমালোচকসকলে আঙুলিয়াইছে যে এই এজেণ্ডাখন আৰ্থিক বৃদ্ধিৰ ক্ষেত্ৰত একপক্ষীয় পৰিৱেশ ভাৰসাম্যতাৰ বিৰোধী। ছাত্ৰ-ছাত্ৰীসকল, এইবাৰ আহিছোঁ পিছৰটো কুৱেশ্যনলৈ। খিলঞ্জীয়া লোকৰ বিশ্ব পৰিষদ কোন চনত গঠিত হৈছিল? উত্তৰটো হ'ব 1975 চনত। এইবাৰ আহিছোঁ পিছৰটো কুৱেশ্যন। বিশ্বৰ সামূহিক সম্পদ দুটাৰ নাম লিখা। উত্তৰ হ'ব নদী আৰু পৃথিৱীৰ জলবায়ু। ছাত্ৰ-ছাত্ৰীসকল, এইবাৰ আহিছোঁ তোমালোকৰ একদম ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যনটোলৈ। এইটো হৈছে বহনক্ষম উন্নয়ন বুলিলে কি বুজা? উত্তৰ: বহনক্ষম উন্নয়ন হৈছে উন্নয়নৰ এক ধাৰণা যিয়ে পৰিৱেশ বিনষ্ট নকৰাকৈ কৰা উন্নয়নক সূচায়। উন্নয়নৰ এই ধাৰণাই ভৱিষ্যত প্ৰজন্মৰ প্ৰয়োজনীয়তাসমূহৰ প্ৰতি লক্ষ্য ৰাখি বা তেওঁলোকৰ প্ৰয়োজনীয়তাসমূহৰ প্ৰতি লক্ষ্য ৰাখি বা তেওঁলোকৰ প্ৰয়োজনীয় সম্পদসমূহ আহৰণত কোনো ব্যাঘাত নজন্মোৱাকৈ বৰ্তমান প্ৰজন্মৰ প্ৰয়োজনসমূহ পূৰণ কৰাৰ ওপৰত গুৰুত্ব প্ৰদান কৰে। বৰ্তমান সময়ত বহনক্ষম উন্নয়নে অৰ্থনৈতিক উন্নয়ন, সামাজিক উন্নয়ন আৰু ভৱিষ্যত প্ৰজন্মৰ বাবে পৰিৱেশৰ ৰক্ষণাবেক্ষণক বুজায়। বহনক্ষম উন্নয়নৰ ধাৰণাটো প্ৰথম প্ৰতিষ্ঠিত হৈছিল 1992 চনত ব্ৰাজিলৰ ৰিঅ' ডি জেনেইৰোত অনুষ্ঠিত হোৱা বসুন্ধৰা সন্মিলন বা ভূমি সন্মিলন বা ৰিঅ' সন্মিলনত। এই সন্মিলনত অৰ্থনৈতিক উন্নয়নৰ লগত পাৰিপাৰ্শ্বিক দায়বদ্ধতাক সাঙুৰি লোৱাৰ ক্ষেত্ৰত ঐক্যমত পোষণ কৰে। আন্তৰ্জাতিক ক্ষেত্ৰত 2015 চনত ৰাষ্ট্ৰসংঘ সাধাৰণ সভাই বহনক্ষম উন্নয়নৰ লক্ষ্য 2015 পৰা 2030 লৈকে ঘোষণা কৰে। ইয়াত উল্লেখিত 17টা লক্ষ্যই বিশ্বক প্ৰত্যাহ্বান জনোৱা দৰিদ্ৰতা, অসমতা, জলবায়ু পৰিৱৰ্তন, পৰিৱেশৰ অৱনতি, শান্তি আৰু ন্যায় ইত্যাদি বিষয়সমূহ সাঙুৰি লৈছে। গতিকে অতি সাধাৰণ ভাষাত বহনক্ষম উন্নয়নে বৰ্তমান আৰু ভৱিষ্যত প্ৰজন্মৰ মাজত সমতা স্থাপনৰ ওপৰত গুৰুত্ব আৰোপ কৰে, যিয়ে সম্পদৰ সঠিক ব্যৱহাৰৰ ওপৰত গুৰুত্ব আৰোপ কৰে। ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালা তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। লাইক কৰিবা, কমেণ্ট কৰিবা কিবা অসুবিধা থাকিলে, আৰু কিবা কুৱেশ্যন এনচাৰ যদি তোমালোকক লগা হয় তেন্তে কমেণ্টৰ যোগে জনাবা। পৰৱৰ্তী সময়ত সেই কুৱেশ্যন এনচাৰসমূহ দিবলৈ চেষ্টা কৰিম। শ্বেয়াৰ কৰিবা নিজৰ বন্ধু-বান্ধৱীসকলক যাতে তেওঁলোকো উপকৃত হয়। এই কুৱেশ্যনকেইটা তোমালোকৰ কাৰণে মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আছিল। পৰীক্ষাত ইয়াৰ পৰা কুৱেশ্যন আহিবই, গতিকে কুৱেশ্যনকেইটা চাবা আৰু পৰীক্ষাত ভাল ফলাফল লাভ কৰিব পাৰিবা। ধন্যবাদ।